After we back, go back, go back, go back. After we back, অরুণাচলী হুৰাৰ অবাধ প্ৰচলনৰ বিৰুদ্ধে ধেমাজিত আবকাৰী বিভাগৰ অধীক্ষকৰ কাৰ্যালয়ৰ মুখত ইতিমধ্যে প্ৰতিবাদ সাব্যস্ত কৰিছে অসম জাতীয়তাবাদী যুৱ পৰিষদৰ ধেমাজি জিলা সমিতিয়ে। মই পোনে পোনে প্ৰতিবাদৰ দৃশ্যাংশ দেখুৱাব খুজিছোঁ। যিহেতু ধেমাজি জিলাখনত ইতিমধ্যে যি আচলতে গাঁৱে ভূঞে বিভিন্ন প্ৰান্তত আচলতে অৰুণাচলী হুৰাৰ অবাধ প্ৰচলন আছে, যাৰ পৰিপ্ৰেক্ষিতত ইতিমধ্যে আজি অসম জাতীয়তাবাদী যুৱ পৰিষদে ইতিমধ্যে প্ৰতিবাদ সাব্যস্ত কৰিছে। আৰু এটা কথা উল্লেখ কৰিব লাগিব যে এই যি আচলতে সংগঠনটোৱে যি আচলতে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে, যিহেতু বিভাগীয় কৰ্তৃপক্ষক বাৰম্বাৰ অভিযোগ কৰাৰ পিছতো তেওঁলোকে ইয়াতে প্ৰতিবাদ তেওঁলোকে বিভিন্ন সময়ত তেওঁলোকে ইয়াত আবকাৰী বিভাগৰ বিৰুদ্ধে যিটো প্ৰতিবাদ সাব্যস্ত কৰি আহিছিল, তাৰপিছতো যিহেতু ধেমাজি আবকাৰী অধীক্ষকৰ কাৰ্যালয় আবকাৰী অধীক্ষকৰ কাৰ্যালয়ে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই, যাৰ পৰিপ্ৰেক্ষিতত আজি জাতীয়তাবাদী যুৱ পৰিষদে আবকাৰী ধেমাজি আবকাৰী বিভাগৰ প্ৰতিকৃতি দাহ কৰিছে। আৰু এটা কথা হ'ল, স্থানীয় ৰাইজক লগত লৈ তেওঁলোকে গাঁও গ্ৰামাঞ্চলৰ যথেষ্ট সংখ্যক লগত লৈ তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে। আৰু আপোনালোকে যিটো আজি প্ৰতিকৃতি দাহ কৰিছে আবকাৰী বিভাগৰ, কি দেখিছে গাঁও যিটো অসম চৰকাৰে ৰাজহ তেওঁলোকে আবকাৰী ৰাজহ বৃদ্ধি কৰিছে, কিন্তু ৱাইন শ্বপ বিভিন্ন স্থানত আচলতে সুৰাৰ বিপণী মুকলি কৰিছে, কিন্তু অবাধ সুৰাৰ প্ৰচলন হৈ আছে। বিশেষকৈ আমি 1 আগষ্টৰ দিনা উপায়ুক্ত মহোদয়, আবকাৰী অধীক্ষক, ধেমাজি আৰক্ষী অধীক্ষকক আমি পত্ৰ প্ৰেৰণ কৰিছিলোঁ, স্মাৰক পত্ৰ প্ৰদান কৰি পিনে জনাইছিলোঁ যে ধেমাজি জিলাখনৰ বিভিন্ন পাঠৰ অসমৰ সুৰাৰ লেবেল লগাই তেওঁলোকে অৰুণাচলী সুৰা ইয়াত ৰমৰমীয়া বেহাৰ চলাই আছে। আৰু ইয়াৰ পৰা অসম চৰকাৰে ৰাজহ হেৰুৱাইছে আৰু নৱপ্ৰজন্ম অধিক আধা সংখ্যক নৱপ্ৰজন্মই তাৰ প্ৰতি আসক্ত হৈ জীৱন ধ্বংস কৰিছে। তাৰ পাছতো কিন্তু আবকাৰী বিভাগে এটা শকত পৰিমাণৰ ধন লৈ যিসকলে এই অৰুণাচলী সুৰা ব্যৱসায় কৰি আছে সেইসকলৰ পৰা শকত পৰিমাণৰ ধন লৈ তেওঁলোকৰ পক্ষত আছে। আমি যেতিয়া অভিযোগ প্ৰদান কৰোঁ তেখেতলোকে তেতিয়া সেই যিসকল ব্যক্তি ইয়াৰ লগত জড়িত আছে সেই ব্যক্তিসকলক অভিযান চলোৱাৰ আগতে ফোন কৰি দিয়ে আৰু তাৰপাছত সেই নাটকখন তেওঁলোকে কোনো ফলাফল নোলায়। সেইকাৰণে আমি কৈছোঁ যে যেতিয়ালৈকে এই ধেমাজিত অৰুণাচলী সুৰা যেতিয়ালৈকে নাইকিয়া নহ'ব তেতিয়ালৈকে অসম জাতীয়তাবাদী যুৱ পৰিষদে প্ৰতিবাদী কাৰ্যসূচী অব্যাহত ৰাখিম, আৰু যদি তেওঁলোকে ইয়াৰ পিছত ব্যৱস্থা নলয় তেনেহ'লে আমিও আইন হাতত তুলি ল'বলৈ বাধ্য হ'ম। দেখা গৈছে যে গাঁওসমূহত যেতিয়া অভিযান চলোৱা দেখা যায় ৰাইজক দুই চাৰিজন লোকক লৈ আহে, তাৰপিছত কি নহয় যিসকলে তেখেতলোকক মাহেকীয়া নিদিয়ে বা যিসকলে তেওঁলোকৰ লগত চিনাকি নাই সেইসকলকহে তেওঁলোকে লৈ আহে। আপোনালোকে দেখিব এতিয়া ধেমাজিৰ লালিগুৰ যি অবাধ প্ৰচলন, এখেতলোকেতো তেওঁ চোলাই প্ৰস্তুত তাৰ পৰাই হৈছে, তাৰ পাছতো তেওঁলোকে সেই লালিগুৰৰ ওপৰত কোনো ধৰণৰ পদক্ষেপ লোৱা নাই। তেওঁলোকে অৰুণাচলী সুৰা আপোনাৰ প্ৰত্যেকখন দোকানতে দেখে, পাণ দোকান, আপোনাৰ ধৰক গেলামাল দোকান, সেই ৰাতি 12টা বজালৈকে আপোনাৰ ৰাতিপুৱা 4টা বজাতো আপুনি সুৰা পাব, তাৰ পাছতো কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ কাৰণে আজি নৱপ্ৰজন্ম ধ্বংসমুখলৈ গতি কৰিছে আৰু অসম চৰকাৰে এই ৰাজহ সংগ্ৰহৰ পৰা বাহিৰত থাকিব লগা হৈছে। সেইকাৰণে কৈছে অসম চৰকাৰ ৰাজহ সংগ্ৰহ হ'ব লাগিব আৰু নৱপ্ৰজন্ম বাচিব লাগিব আৰু এই অসাধু ব্যৱসায়ীসকলৰ সক্ৰিয় ব্যৱস্থা গ্ৰহণ কৰিব লাগিব, তেতিয়াই অসম জাতীয়তাবাদী যুৱ পৰিষদ শান্ত হ'ব। হয়, এনেধৰণে এতিয়া প্ৰতিবাদ সাব্যস্ত কৰিছে ইয়াত অসম জাতীয়তাবাদী যুৱ পৰিষদৰ ধেমাজি জিলা সমিতিয়ে। এটা কথা উল্লেখ কৰিব লাগে যে গ্ৰামাঞ্চলৰ এইসকল লোক ওলাই আহিছে, পুৰুষ মহিলা ওলাই আহিছে, এটাই কথা যে ধেমাজি জিলাখনৰ গাঁৱে ভূঞে যিধৰণে আচলতে বিভাগ যিধৰণে আচলতে অবৈধভাৱে অৰুণাচলৰ সুৰা প্ৰচলন হৈছে আৰু অৰুণাচলৰ সুৰাৰ অসমৰ লেবেল লগাই বিভিন্ন বটলসমূহ বিক্ৰী কৰা হৈছে আৰু যাৰ পৰিপ্ৰেক্ষিত অসম চৰকাৰে ৰাজহ হেৰুৱাইছে, সমান্তৰালভাৱে গ্ৰামাঞ্চলত আচলতে অৰুণাচলী সুৰাৰ প্ৰচলনে আচলতে যি আচলতে অসমৰ যি আচলতে কৰৰ যি আচলতে যিধৰণে কৰ লাভ অসম চৰকাৰে যি কৰ লাভ কৰিলে সেই কৰ লাভৰ পৰা বঞ্চিত হৈছে। আৰু আমি যিহেতু জাতীয়তাবাদী যুৱ পৰিষদৰ জিলা সমিতিৰ সভাপতি আছে, আপোনালোকে যিহেতু আজি প্ৰতিবাদ সাব্যস্ত কৰিছে, আমি গাঁওসমূহত বৰ্তমান কি পৰিৱেশ হৈ আছে? গাঁওসমূহত এতিয়া বৰ্তমানত এটা উশৃংখল পৰিৱেশ সৃষ্টি হৈছে, যাৰ কাৰণে অৰুণাচলী মঠটো খুব কম দামত ক্ৰয় কৰিবলৈ পায় আৰু তাৰ বিনিময়ত এক নম্বৰতে লোকচান হৈছে অসম চৰকাৰ, যি অসম চৰকাৰে মানে কি টেক্স পাব লাগে সেই কৰৰ পৰা বঞ্চিত হৈছে অসম চৰকাৰ। গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াকো সংবাদ মাধ্যমৰ যোগেদি জনাই দিছোঁ যে অতি শীঘ্ৰে অৰুণাচলী সুৰা বন্ধ কৰিলেহে অসমৰ পৰা
যেটো কর সংগ্রহ করব পায় মদৰ নামত সেইটো পাবলৈ সক্ষম হব। আর দ্বিতীয়তে বিভিন্ন বিভিন্ন সীমামূরিয়া অঞ্চলত যে খনামুখৰ পৰা ধৰি এফালে নীলখৰ অঞ্চলে দি এফালে জিয়াঢললৈকে এফালে মাছখোৱালৈকে চিচি কলগড়লৈকে সম্পূর্ণ অরুণাচলী হওয়ার এটা রমরমিয়া ব্যাপার চলি আছে। তাক আবকারী বিভাগের চকুয়ে দেখিও তেখেতলোকে ইয়াত নধরা ভাৰ ধরাটো অসম জাতীয় যুব পরিষদে মানি লোক পারে। সেই কারণে অনাগত দিনত আজি এই প্রতিবাদস্থলীর পৰা জনা থৈছো যে প্রতিবাদ অতি ভয়ঙ্কর পৰা ভয়ঙ্কর হব। হয়, নিশ্চিতভাৱে এটা কথা উল্লেখ কৰিব লাগিব যে বিশেষকৈ অৰুণাচলৰ যিসমূহ দাঁতিকাষৰীয় এলেকা সেই এলেকাসমূহত আচলতে যি অবৈধ অৰুণাচলী সুৰাৰ অবাধ প্ৰচলন হৈছে, সমান্তৰালভাৱে যিসমূহ ধেমাজি জিলাখনৰ যিসমূহ আচলতে গ্ৰামাঞ্চল আছে সেই গ্ৰামাঞ্চলসমূহত অৰুণাচলী সুৰাৰ প্ৰচলনে ইতিমধ্যে এই যিসমূহ আচলতে তেওঁলোকৰ অবৈধ যিসমূহ সুৰাৰ বিপণী সেই অবৈধ সুৰাৰ বিপণী চলি আছে। সমান্তৰালভাৱে অসম চৰকাৰে লাখ লাখ টকাৰ আচলতে যি আচলতে কৰ সংগ্ৰহ হয় সেই কৰৰ পৰা বঞ্চিত হৈছে, যাৰ পৰিপ্ৰেক্ষিতত অসম জাতীয় যুৱ পৰিষদে আজি এনেধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে এই আবকাৰী বিভাগৰ অধীক্ষকৰ কাৰ্যালয়ৰ সন্মুখত।